Hello everyone, welcome to my YouTube channel. মই আছো বিকাশ আৰু মোৰ চেনেলটোৰ নাম আছে বিকাশ ব্লগছ। একচুৱেলি আজি মই আপোনালোকৰ কাৰণে নতুন জেগাত আহিছোঁ। আজি আহিছোঁ মই ক্ৰাং শুৰি ৱাটাৰফল আৰু আজি একচুৱেলি মেঘালয় ঘূৰাৰ প্লেন। বহুত দিনৰ পৰা প্লেন বনাই আছিলোঁ মেঘালয় আহিম বুলি আৰু মই আজি ফাইনেলি মেঘালয় আহিলোঁ আৰু কি ক'ম, মনটো বহুত ভাল লাগিছে। একচুৱেলি মই 1 বছৰ মূৰত আজি মেঘালয় আহিছোঁ। যোৱা বছৰ মই টাইমে নাপালোঁ একচুৱেলি মেঘালয় অহা। প্ৰতি বছৰে মই মেঘালয় আহি থাকোঁ আৰু ঘূৰি থাকোঁ, শ্বিলং চেৰাপুঞ্জী বিভিন্ন জেগাত ঘূৰি থাকোঁ মেঘালয়ৰ। আৰু আজি আহিছোঁ মই ক্ৰাং শুৰি ৱাটাৰফল আৰু জয়ন্তীয়া হিলছ। আৰু যাওঁতে মই পুলিচ বজাৰ সোমাম, যদি সময় হয় পুলিচ বজাৰ সোমাম, গতিকে আপোনালোকক মই পুলিচ বজাৰ দেখুৱাম। কি ক'ম, বহুত ভাল লাগিছে একচুৱেলি আহি, আৰু ইমান দিনৰ মূৰত আহিলোঁ মই শ্বিলং। আৰু আজি মই ক্ৰাং শুৰি ৱাটাৰফল দেখুৱাবলৈ গৈছোঁ আপোনালোকক। আৰু মই আগতে একচুৱেলি আহিছোঁ এবাৰ, আৰু আজি মাত্ৰ আপোনালোকৰ কাৰণে আহিছোঁ মই ক্ৰাং শুৰি ৱাটাৰফল। গতিকে যিবোৰে দেখিছে আৰু যিবোৰ দেখা নাই মই তেওঁলোককো হেৰি কৰিছোঁ ইয়াতে, কি কয় এইটো, আৰু যিবোৰে দেখা নাই আজি মই ক্ৰাং শুৰি ৱাটাৰফল আজি মই দেখুৱাম তেওঁলোকক। আৰু মেঘালয়ৰ আটাইতকৈ সুন্দৰ জলপ্ৰপাত হৈছে ক্ৰাং শুৰি ৱাটাৰফল, বহুত ধুনীয়া। আৰু এতিয়া বিশ্বৰ বিভিন্ন মানুহ একচুৱেলি ক্ৰাং শুৰি ৱাটাৰফলটোত আহে, আৰু বিভিন্ন পৰ্যটক, আগতকৈ বহুত পৰ্যটক বাঢ়িছে শুনিছোঁ। গতিকে আমি আহিছোঁ আজি ক্ৰাং শুৰি ৱাটাৰফল আৰু আপোনালোকক দেখুৱাম, আৰু কিমান মানুহ হৈছে তাতে আমি দেখুৱাম, আৰু কেনেকৈ আগৰ নিচিনা পৰিৱেশ আছেনে নাই, আৰু এতিয়া কেনেকৈ ডেভেলপমেণ্ট হৈছে ক্ৰাং শুৰি ৱাটাৰফল, আৰু ক্ৰাং শুৰি ৱাটাৰফল এতিয়া কি পৰিস্থিতিত আছে মই দেখুৱাম সকলোখিনি। আৰু আজি ভিডিঅ'টো বাছ এনজয় কৰক। এতিয়া মই আছোঁ একদমবাৰে এখন পাইন বাগান, বহুত ধুনীয়া পাইন বাগান, জয়ন্তীয়া হিলছত মই আছোঁ এতিয়া। এখন পাইন বাগান দেখি আছে, গোটেই পাইন বাগান এইবোৰ, আৰু মোৰ পিছত দেখি আছে খেতিপথাৰ, মোৰ পিছত দেখি আছে এইটো খেতিপথাৰ। জাষ্ট লুক এট দ্য ভিউ, মোক নাচাব, কি কয় এইটো, ভিউটো চাওক আৰু এনজয় কৰক আজি ভিডিঅ'টো। ফুৰে মন দূৰণি, পাখি মেলি গুচি যায় দূৰণি। উৰি ফুৰে মন দূৰণি, পাখি মেলি গুচি যায় দূৰণি। নীলা আকাশ, বলিয়া বতাহ, যাদু লাগে সেই জীৱন। উৰি আছে জাক পখিলা, সেই শুনা না বুকুত বাজিছে কিনো তাৰানা, নাজানো কিয় বা এনেনো হয়। আই হোপ জাৰ্ণিটোত আপোনালোকক সকলোকে ভাল লাগিছে চাগে, আৰু ইমান ধুনীয়া, একচুৱেলি ক'বলৈ ভাষা নাই। শ্বিলংখন যিমানে আহোঁ প্ৰতি বছৰে ভাল লাগে মেঘালয়খন, শ্বিলং বুলি নহয় একচুৱেলি মেঘালয়খন। আৰু কেনেকুৱা লাগিল ভিউবিলাক, আৰু বেছি দূৰ নাই, আমি আহি পালোঁ এতিয়া আমাৰ ফাইনেল ডেষ্টিনেশ্যন। মোৰ পিছত দেখি আছে এইটো ৱে টু ক্ৰাং শুৰি ৱাটাৰফল। আমি মোটামুটি আৰু 200টামান চিৰি নামিব লাগে তলত, তাৰপিছত ৱাটাৰফলটো পায়। মোৰ সন্মুখত আছে ক্ৰাং শুৰি ৱাটাৰফল, আৰু বেছি দূৰ নাই। একচুৱেলি নামি যাই থাকিব লাগে, মোটামুটি চিৰি টাইপৰ নহয়, চিৰি নিচিনাই, কিন্তু শিল পাৰি দি আছে ৰাস্তাটো। মই এতিয়া দেখাবলৈ যে গোটেই শিল পাৰি দি আছে, আৰু মোটামুটি 200 মিটাৰমান যাব লাগে তলত। মই এতিয়া গৈ আছোঁ তলত, বাকী লগৰকেইটা গৈ আছে তলত। একচুৱেলি কি কয় এইটো, ৱাটাৰফলটো ক্ৰাং শুৰি ৱাটাৰফল অহা দুটা ৰাস্তা আছে। এটা বেলেগ চাইডে, আগতে আমি বেলেগ চাইডে আছিলোঁ, এবাৰ নতুন মানে সেইটো কাৰণে আমাৰ পাজল লাগিছে গোটেইকেইটাৰ, চিনি পোৱা নাই, আৰু নতুন আছে একদমবাৰে, তো গতিকে অলপমান দিগদাৰ হৈছে আমাৰ আহা। বাকী একো নাই, লক্ষ্যস্থান একেটাই, খালি দুটা পাৰ্ট থাকে, মানে এটা পাৰ সিফালে এটা পাৰ ইফালে। আমি
আগৰবাৰ যিটো আহিছিলোঁ সেইটোৰ পাৰটো বেলেগ মানে এবাৰ বেলেগ পাৰ কিন্তু কি কয়তো আমাৰ লক্ষ্যস্থানটো একে ডেষ্টিনেশ্যনটো একেই হয় কাংগ্ৰাচুৰি ৱাটাৰফল আৰু বেছি দেৰি নহয় আৰু দেখা পাব অলপ পিছত বাকী কেনেকুৱা লাগিছে জাৰ্ণিটো জনাব নাপাহৰিব কমেণ্টত জনাব আৰু আপোনালোকৰ কাৰণে ইমান কষ্ট কৰি আছোঁ মই মোৰ পিছত দেখি আছে ধুনীয়া পাহাৰ এইবোৰ একচুৱেলি ইয়াকে কয় মেঘালয় অৰ্থটো কোনে কিমান জনে জানে মই নাজানো কিন্তু মেঘালয়ৰ অৰ্থটো আচলতে মেঘ যুগ আলয় মেঘ মানে হৈছে জানে আৰু আলয় মানে হৈছে পৰ্বত বা পাহাৰ গতিকে মেঘৰ পাহাৰ তো তেনেকুৱা ধৰণৰ এটা অৰ্থ বুজায় মেঘালয় সঁচাকৈ মেঘালয়খন চাবলগীয়া জেগা একচুৱেলি ৱৰ্ল্ড হেৰিটেজ কি কয় এইটো স্থানত কি কয় সেইটো পৰিছে ভিউ কেমেৰা কিমান দূৰে ধৰিব পাৰিছে মই নাজানো কিন্তু ভিউ চাওক পূৰা ভিউ ফুল্লি ভিউ আৰু মই এতিয়া য'ত আছোঁ এইটো ধুনীয়াকৈ চাং এখন মানে ভিউ পইণ্ট সেইটো ইয়াৰ পৰা উঠি গোটেই চাব পাৰে ভিউটো তলত মানে ৱাটাৰফল আছে আৰু একচুৱেলি মেঘালয়খন পূৰা ডিচিপ্লিন ভাল লাগে সেইটো কাৰণে আহি পেলাই ইয়াতে গোটেই ধুনীয়া ধৰণে ডাষ্টবিনৰ ব্যৱস্থা কৰি দিছে ইয়াতে এয়া তো ভাল লাগে ইমান ধুনীয়াকৈ জেগাবোৰ ডিচিপ্লিন ক্লিন কৰি ৰাখে তো গতিকে সেইকাৰণে মেঘালয়খন একচুৱেলি মাউলিলংখনক ৱৰ্ল্ড এছিয়াছ ক্লিনেষ্ট ভিলেজ বুলি ঘোষণা কৰাইছে অলৰেডি প্ৰধানমন্ত্ৰীয়ে তো ধুনীয়া লাগে একচুৱেলি মেঘালয় বহুত ডিচিপ্লিন আৰু সেইটো কাৰণে আহি ভাল লাগে আৰু মানুহ ভাল গোটেই নিজৰ ঘৰৰ মানুহ নিচা লাগে তো গতিকে ভাল লাগে আহি পেলাই কোনো একচুৱেলি হেৰি ফিল নহয় তো কিছুমান জেগাত যেনে আমি অলপ যাবলৈ ভয় কৰোঁ তেনেকুৱা ধৰণৰ কোনো ফিল কৰিব নালাগে মেঘালয়ত আহিলে আহিব পাৰে আৰু মানুহ ভাল খুবেই ভাল মই জাষ্ট আহি পালোঁ কাংগ্ৰাচুৰি ৱাটাৰফল আৰু সকলোৱে চাগে পানীৰ আৱাজ অলপ শুনিছে সঁচাকৈ 2 বছৰ বহুত ডেভেলপ হ'ল জেগাটো আৰু আগতে আমাক লৈছিল টিকেট 20 টকাকৈ এতিয়া 40 মুঠতে 50% বাঢ়িলে তো গতিকে 50% মানে 100% বাঢ়িছে একচুৱেলি আগতে 20 লৈছিল আৰু এতিয়া 40 লৈছে তো গতিকে আৰু জেগাটো ভাল কৰিছে আৰু বহুত টুৰিষ্ট আছে অলৰেডি আৰু আগৰ নিচিনাকৈ মানে আগতে হেৰি কৰা নাছিলে ইয়াতে এতিয়া বৰ্তমান কেম্পিং কৰিব পাৰে ইয়াতে আৰু ইয়াতে মানে টেণ্ট ল'ব পাৰে ভাড়া মই দেখুৱাম এতিয়া জাষ্ট আহি বহুত ভাল লাগিল একচুৱেলি আৰু এটা আশা পূৰণ হ'ল আৰু আপোনালোকক দেখাব পাই মই একচুৱেলি বহুত সুখী হ'লোঁ আৰু বহুত একচুৱেলি বিদেশী টুৰিষ্ট আছে ইয়াতে মই জাষ্ট দেখুৱালোঁ এতিয়া আৰু কি ক'ম ভাষা নাই একচুৱেলি কেতিয়াবা ভাষাবোৰ হেৰুৱাই যায় বেছি আনন্দ হ'লে তো মই সেইটোৱে ক'ম আপোনালোকে খালি ভিডিঅ'টো এনজয় কৰক আৰু মোৰ কথাত ইমান ধ্যান নিদিব গতিকে মস্তি আৰু ইয়াতে বহুতখিনি কৰিব পাৰে ইয়াতে কি কয় চুইমিং কৰিব পাৰে তাৰপিছত বটিং কৰিব পাৰে মই এতিয়া জাষ্ট দেখালোঁ যিটো বট আৰু বটিং কৰিব পাৰে আৰু কিমান চাৰ্জ লৈ মই সোধা নাই গতিকে ইমান নহয় চাৰ্জ আৰু ইয়াতে কেম্পিং কৰিব পাৰে টেণ্ট লৈ এটা ভাড়া লৈ থাকিব পাৰে তো মজা আৰু লগ বন্ধুৰ লগত চিল পাৰ্টি জাষ্ট লাইফটো খালি এনজয় কৰিব লাগে আৰু মই এইটোৱে ক'ব বিচাৰোঁ যাতে অলপ মূল্যৱান সময়খিনি নিজৰ বন্ধুৰ লগত দিয়ক আৰু এনজয় কৰক
মই যিমান পাৰে একচুৱেলি কেমেৰাত দেখাব বিচাৰি চেষ্টা কৰি আছোঁ। কিমান দূৰ মই সফল হৈছোঁ মই নাজানো, এইটো আপোনালোকে জানিব কিমান দূৰ মই দেখাব পাৰিছোঁ গতিকে জেগাবোৰ। আৰু মোৰ অনুভৱে যিমান ঢুকি পাইছে মানে আপোনালোকক দেখুৱাবৰ কাৰণে, তো মই সেইখিনি দেখুৱাই আছোঁ। আৰু এতিয়া জাষ্ট আৰু বেছি দেৰি নকৰোঁ, মই এতিয়া কাংৰা চুৰি ৱাটাৰফল মাত্ৰ 2 মিনিট পাছত মই কাংৰা চুৰি ৱাটাৰফল দেখাম। এতিয়া যিটো দেখালোঁ মই এইটো পুখুৰী টাইপৰ হয়, আৰু যিটো মেইন মানে ৱাটাৰফল এইটো মই এতিয়া দেখাম। মই জাষ্ট আহি পালোঁ এতিয়া কাংৰা চুৰি ৱাটাৰফল, মেইন ৱাটাৰফলটো। গতিকে এতিয়া মই দেখুৱাম 1 2 3। তো ফাইনেলি মই দেখুৱালোঁ কাংৰা চুৰি ৱাটাৰফল। আৰু এতিয়া মই কাংৰা চুৰি ৱাটাৰফলৰ তলত যাই পেলাই দেখুৱাম মই এতিয়া একচুৱেলি কেনেকৈ লাগে মানে ভিউটো, মানে দৃশ্যটো কাংৰা চুৰিৰ তলত, মানে ৱাটাৰফল তলত যাই দেখুৱাম মই এতিয়া। গৈ আছোঁ মই এতিয়া তলত নামত। আমেজিং আৰু মোৰ আৰু ক'বলৈ ভাষা নাই। আৰু দেখি গমেই পাইছে চাগে কেনেকুৱা লাগে ন বস্তুটো। এবাৰ হ'লে আহিব। মোৰ মাতটো শুনিছেনে মই নাজানো, কিন্তু এবাৰ হ'লে আহিব, এবাৰ হ'লেও আহিব ইয়াতে। গতিকে মই এতিয়া তলত আছোঁ, ৱাটাৰফল এইটো। তো মই তলত আছোঁ, এইবোৰ গুহা টাইপৰ হয় এইটো এটা এৰিয়া। এইবোৰ জাষ্ট মজা আৰু মজা। চবেই গা ধুই আছে তলত, তো আমি এতিয়া গা ধুম। মই যিমান পাৰে দেখুৱালোঁ আজিৰ ভিডিঅ'টো, আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। আৰু ইয়াত কাংৰা চুৰি ৱাটাৰফল আহিলে একচুৱেলি চবৰে গা ধোৱাৰ এটা সপোন থাকে। গতিকে সেই সপোনটো মই এতিয়া পূৰা কৰিম গোটেই লগৰকেইটাৰ লগত। তো গতিকে গা চা ধুই এতিয়া আৰু আমি ঘৰলৈ যাম। তো আশা কৰোঁ কি কয় আমাৰ ভিডিঅ'টো আজি ভাল পাব, মোৰ ভিডিঅ'টো। তো গতিকে ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু আগন্তুক দিনত নতুন জেগাত, নতুন ঠাই আৰু নতুন দিনত লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই। বাই বাই।